ওদালগুৰিৰ অমৃত সৰোবৰত গছপুলি ৰোপণ ৰূপালী CLFৰ আজি বিশ্ব পৰিৱেশ দিৱস সমগ্ৰ দেশৰ লগতে সংগতি ৰাখি আজি ওদালগুৰি জিলা খণ্ড উন্নয়ন বিভাগ DRDA আৰু SRLM খণ্ড মিছন পৰিচালনা সমিতিৰ উদ্যোগত ৰূপালী CLFৰ সহযোগত ওদালগুৰি স্বপন গাঁওস্থিত অমৃত সৰোবৰৰ পাৰত গছপুলি ৰোপণ কৰা হয়। ওদালগুৰি খণ্ড মিছন পৰিচালনা সমিতিৰ খণ্ড প্ৰকল্প পৰিচালক অমল বাগালাৰীয়ে গছপুলি ৰোপণ কৰি এজোপা গছ কাটিলে পাঁচডাল গছপুলি ৰুবলৈ আহ্বান জনায়। উক্ত কাৰ্যসূচীত খণ্ড মিছন পৰিচালনা সমিতিৰ খণ্ড সমন্বয়ক অৰূপ বড়ো, ৰৈচুময় স্বৰ্গীয়াৰী অবিনাশ তৈমাৰী, বুক কিপাৰ সীমা দাস, অভিযন্তা মানুৱেল নেলচন তৈমাৰী, পশু সখী বুধবাৰী তৈমাৰী, কৃষি সখী বিদাংশী বসুমতাৰী, VCDCৰ চেয়াৰমেন কালিদাস বসানেত, লগতে আত্মসহায়ক গোটৰ সদস্য ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰে। টংলাৰ পৰা অৰূপৰ ৰিপৰ্ট, News 24 আপডেট।